তিতাকেৰেলাত থকা পলিপেটাইড পি নামৰ ফাইটোনিউট্ৰিয়েণ্ট তেজৰ চুগাৰ হ্ৰাস কৰে। তিতাকেৰেলাত থকা চাৰ্টিন আৰু এবিধ লেক্টিনেও তেজৰ চুগাৰ কমায়। তিতাকেৰেলাত থকা এন্টিঅক্সিডেণ্ট আৰু ভিটামিন বি গোটে শৰীৰৰ বাবে বিপদজনক ফ্ৰী ৰেডিকেল হ্ৰাস কৰে আৰু ফলত দেহত বয়সৰ চাপ কমকৈ পৰে আৰু কৰ্কট ৰোগ প্ৰতিৰোধ কৰে। কেৰেলাৰ নিয়মীয়া সেৱনে প্ৰস্টেট, বয়স, জৰায়ু আদিৰ কৰ্কট ৰোগৰ সম্ভাৱনা হ্ৰাস কৰে। তেজৰ অপকাৰী কলেষ্টৰল কমাই শৰীৰক হৃদৰোগৰ পৰা সুৰক্ষা দিয়ে। তিতাকেৰেলাত থকা MAP30 নামৰ এন্টিভাইৰেল প্ৰটিনে HIV পৰা শৰীৰক সুৰক্ষা দিয়ে। চৰ্মৰোগ, ছচিয়াচিছ আৰু এনজিমাত তিতাকেৰেলা পিচি লগালে উপকৃত হয়। সামান্য জালুকৰ সৈতে তিতাকেৰেলা মিহলাই খোৱালে বমি বন্ধ হয়। ভিটামিন কে থকা বাবে তেজ গোট মৰা সঠিকভাৱে হয় আৰু হাড় মজবুত হয়। চুলি অকালতে পকা ৰোধ কৰে। তিতাকেৰেলা পিচি মূৰত লগালে উফিৰ বিনাশ হয় আৰু চুলি সৰা বন্ধ হয়। মস্তিষ্কৰ ক্ৰিয়াৰ উন্নতি ঘটায়। নিদ্ৰা আৰু দৃষ্টিশক্তি উন্নতি কৰে তিতাকেৰেলাই। দূষিত তেজ আঁতৰাই বাত বিষৰ উপশম ঘটায়। হজম শক্তি বঢ়ায় আৰু শৌচ খোলোচা কৰে। কৃমি পেলুৰ বিনাশ কৰে তিতাকেৰেলাই। এলাৰ্জি আৰু সংক্ৰমণৰ পৰা সুৰক্ষা কৰে তিতাকেৰেলাই। চকুৰ চৌদিশৰ কলা দাগ আঁতৰোৱাত সহায়ক হয় তিতাকেৰেলা। ঘাঁ শুকুৱাটো সহায়ক। ছালৰ উজ্জ্বল আৰু মিহি কৰে। প্ৰস্ৰাৱৰ প্ৰবাহ নিয়মীয়া কৰে তিতাকেৰেলাই। মেদবহুলতা কমাবলৈ তিতাকেৰেলা অতি ফলদায়ক। কিডনীৰ পাথৰ নিষ্কাশনত উপযোগী তিতাকেৰেলা। নিয়মিত 2-3 সাঁজ তিতাকেৰেলা খালে উচ্চ ৰক্তচাপ নিয়ন্ত্ৰণৰ দিশে আগবাঢ়ে। কলেৰা ৰোগৰ প্ৰাথমিক পৰ্যায়ত তিতাকেৰেলাৰ কোমল পাত বগা পিঁয়াজৰ সৈতে খোৱালে সুফল পোৱা যায়। শালমন নিৰ্মূল কৰিবলৈ তিতাকেৰেলা পিচি লগাব লাগে। তিতাকেৰেলাই লিভাৰৰ টনিকৰ দৰে কাম কৰে আৰু আভোক আঁতৰায়। কাণৰ বিষ হ'লে 3 দিনমান তিতাকেৰেলাৰ ৰস দিলে আৰোগ্য হয়। সৰু আই, মিছলছ আদি ভাইৰেল অসুখত তিতাকেৰেলা লাগতিয়াল আৰু উপযোগী খাদ্য। তিতাকেৰেলাই ইয়াত থকা এন্টিঅক্সিডেণ্ট, ফাইটোনিউট্ৰিয়েণ্ট আৰু ভিটামিনৰ সহায়ত আমাৰ শৰীৰৰ ইমিউনিটি বঢ়ায়, অৰ্থাৎ ৰোগ প্ৰতিৰোধ সহায়ক হয়। নমস্কাৰ বন্ধুসকল, মোৰ আন এটি ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৱে কুশলে আছে। ভিডিঅ'টি ভাল লাগিলে লাইক কৰি দিব আৰু চেনেলটোলৈ যদি আপুনি প্ৰথমবাৰ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব। তিতাকেৰেলা কৰোণাৰ সময়ত যথেষ্ট উপকাৰী হ'ব পাৰে। ই ৰোগ প্ৰতিৰোধ ক্ষমতা বঢ়ায় আৰু ৰোগৰ পৰা ৰক্ষা কৰে। সোৱাদত তিক্ত হ'লেও তিতাকেৰেলাই সকলো সময়তে স্বাস্থ্যৰ বাবে উপকাৰী। তিতাকেৰেলাই গাঁঠিৰ বিষ, বমি ভাৱ, ডায়েৰিয়া আৰু মেদৰ পৰা মুক্তি দিয়ে। অৱশ্যে ঔষধি গুণেৰে পৰিপূৰ্ণ তিতাকেৰেলাৰ ৰস উলিয়াইও খাব পাৰে। কেৰেলাৰ ৰসে শৰীৰক ডিটক্স কৰে। কেৰেলাত ফছফৰাছ থাকে যিয়ে কফ, কোষ্ঠকাঠিন্য আৰু পাচনজনিত ৰোগ দূৰ কৰে। তিতাকেৰেলাই হজম ভাল কৰে। ভোক লাগিলে কেৰেলা খাব লাগে। হাঁপানি ৰোগীসকলৰ বাবে তিতাকেৰেলা অতি উপকাৰী। হাঁপানিত কেৰেলাৰ পাচলি খালে উপকাৰ পাব পাৰি। পেটত গেছ আৰু বদ হজমৰ ক্ষেত্ৰত কেৰেলাৰ ৰস খাওক। কেৰেলাৰ ৰসে দীৰ্ঘকাল ধৰি এই ৰোগ